মাত্র দুটকা দুমুঠি চাউলেৰে আৰম্ভ কৰিছিল যাত্ৰা। পঞ্চম শ্ৰেণী উত্তীৰ্ণ ফুলবাচন বাই আজি সংস্থাপন দিছে দেশৰ লাখ লাখ যুৱতীক। পৰিয়ালৰ দৰিদ্ৰাৱস্থা দেখি চিন্তা চৰ্চা কৰিছিল চৰম সিদ্ধান্ত লোৱাৰ। এসময়ত এখন শাড়ী দুটুকুৰা কৰি কাপোৰ পিন্ধাইছিল পিতৃ মাতৃয়ে, পিন্ধিবলৈ নাছিল এযোৰ চেণ্ডেল। আৰু আজি সেইগৰাকী মহিলাই দেশৰ লাখ লাখ মহিলাক দিয়ে জীয়াই থকাৰ প্ৰেৰণা। জানো আহক পদ্মশ্ৰীৰ ফুলবাচন বাইৰ জীৱনৰ কাহিনীৰ বিষয়ে। দৰিদ্ৰতাৰ পাৰ ভাঙি জীৱনত কেনেকৈ পৰিশ্ৰম কৰি আগবাঢ়ি যাব লাগে তাৰে এক অন্যতম উদাহৰণ ছত্তীশগড়ৰ ফুলবাচন বাই। দৰিদ্ৰতাৰ মাজেৰে পাৰ হৈছিল ফুলবাচন বাইৰ শৈশৱকাল। পিতৃ মাতৃয়ে হোটেলত বাচন বৰ্তন ধুই চাহ দোকান দি চলাইছিল ঘৰখন। দুই তিনিদিন ধৰি ভোকাতুৰ হৈ জীৱন কটাব লগা হৈছিল পৰিয়ালটোৱে। ফুলবাচন বাইৰ পঢ়া শুনাৰ প্ৰতি যথেষ্ট ধাউতি আছিল যদিও পঞ্চম শ্ৰেণীতে এৰিব লগা হৈছিল আনুষ্ঠানিক শিক্ষা। 10 বছৰ বয়সতে বিবাহ পাশত আবদ্ধ হৈছিল ফুলবাচন বাই। বিয়াৰ পাছতো কণ কণ সন্তানক দুমুঠি খুৱাবলৈ গাঁৱে গাঁৱে ভিক্ষা মাগিছিল ফুলবাচন বাই। ভিক্ষাৰী বুলি জোকাইছিল গাঁওবাসীয়ে, কিন্তু কোনোৱে দিয়া নাছিল এমুঠি চাউল। এনে পৰিস্থিতিৰ মাজতো সমাজৰ দৰিদ্ৰাৱস্থাৰ সৈতে যুঁজাৰ মন বান্ধিছিল ফুলবাচন বাই। আৰু দৰিদ্ৰ মহিলাসকলৰ বাবে কিবা এটা কৰাৰ প্ৰণ ল'লে হৃদয়ত। 2001 চনত 11 গৰাকী মহিলা আৰু 2 টকা দুমুঠি চাউলেৰে ফুলবাচন বায়ে আৰম্ভ কৰিছিল বামলেশ্বৰী জনহিতকাৰী আত্মসহায়ক গোট। আৰু আজিৰ দিনত 2 লাখৰো অধিক মহিলাই কাম কৰি আছে এই গোটত। সহায় কৰা হৈছে হাজাৰ হাজাৰ দুখীয়া পৰিয়ালক। ফুলবাচন বাইৰ অদম্য সাহসৰ বাবে আজি লাখ লাখ লোকৰ বাবে প্ৰেৰণা হৈ পৰিছে ফুলবাচন বাইৰ জীৱন। সদায় ভয়ক অস্ত্ৰ হিচাপে তৈয়াৰ কৰি জীৱনত আগবাঢ়ি যোৱাৰ কথা শিকাই আহিছে ফুলবাচন বায়ে। এনেকৈয়ে জীৱনৰ যাতনা সহ্য কৰিব নোৱাৰি আত্মহননৰ দিশে আগবঢ়া ফুলবাচন বায়ে ৰাষ্ট্ৰপতিৰ পৰা গ্ৰহণ কৰিলে পদ্মশ্ৰী সন্মান। ডাঙৰ ডাঙৰ মহাবিদ্যালয়ত বক্তা হিচাপে আমন্ত্ৰণ জনোৱা হয় আজি ফুলবাচন বাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।